học muốn khai tao muốn nó bước đi mới lúc chỗ tay bài ô không nó tao vừa nó kêu điều đây điều đây thì không gầy vừa lại gầy tao không nó bước cái nó kêu নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত মোৰ বৰ্তমান ভাল। আজি মানে বন্ধুসকল ভিডিঅ'টো অকণমান বেলেগ ধৰণৰ হ'বলৈ গৈ আছে। মই বেলেগ মানে কি অকণমান যাম, আমাৰ ওচৰ আইতাহঁতৰ ঘৰত যাম, তাৰপৰা দাইহঁতৰ ঘৰত যাম, মানে আমাৰ ওচৰ ঘৰলৈ যাম আৰু যেতিয়া দুঘৰমান যাম মানুহ। কিমান ছাকচেছ হ'ব মই নাজানো, প্ৰেং কৰিমগৈ মানে কৰি মেলি। অকণমান মোৰ ৰূপটো বেলেগ হৈ যাম, মানে চেঞ্জ কৰি যাম। কি ৰূপ ল'ম আপোনালোকক দেখুৱাই আছোঁ অকণমান দেৰি পিছত। তাৰপৰা গুডুৱে এইটো চাওক মোবাইলত, ঐ এইবিলাক চা আকৌ মোবাইল নাপাবি আকৌ, এইবিলাক চাই দে চা, নাই মোবাইল দে দে দে, এইটো মানে বেলেগ বস্তুৱেই মোবাইল পালে কোন লাগে। তাৰপিছতে বন্ধুসকল তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব, আপোনালোকে স্কিপ নকৰিব, চাই ভাল পাব বুলি আশা কৰিলোঁ আপোনালোকক। আৰু যিসকল মোৰ নতুনকৈ চেনেলটোলৈ আহিছে, চেনেলটো আপোনালোকে ছাবস্ক্ৰাইবটো কৰি ল'ব। তেতিয়াহ'লে ব'লক বন্ধুসকল দেৰি নকওঁ, এতিয়া মানে অকণ সাজু হ'ব লাগিব, ওলাবগৈ লাগিব মানে। এয়া চাওক বন্ধুসকল, এতিয়া মই একদম ৰেডি হৈ গ'লোঁ। মোৰ একদম নিউ হেৰি দেখিছেনে আপোনালোকে, মোৰ নিউ মানে যিটো ৰূপত যাম এতিয়া মানে প্ৰেৰণ কৰিবলৈ, এইটো আপোনালোকে দেখিছে, এইটো মানে চাউল তল লোৱা মোনাটো, এইটো এইটো এতিয়া বৰ্তমান পানী বটলটো আছে, অকণমান ওলমাই থৈছোঁ, নহ'লে আকৌ পাতল হৈ থাকিব যে। এইটো দেখিছে এতিয়া আপোনালোকে কেনেকুৱা দেখিছে ক'ব কমেণ্টত। কিমানটো মানে ছাকচেছ হয় নাজানো, বুজিলে চিনি পাবও পাৰে, কাৰণ মই দাড়ি কটা নাই, দাড়িটো কাটিলে নি ভাল আছিলে, দাড়িটো ওলাই ওলাই যায় এইপিনে। এতিয়া কিমানটো পাওঁ নাজানো, আপোনালোকে চাই থাকিব, চাই ভাল পাব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে ব'লক বন্ধুসকল যাওঁ আৰম্ভ কৰোঁ। ওলাইছো দেই বন্ধুসকল, এনেকে এনেকে যাম আৰু অলপ লাহে লাহে। ধৰিব পাৰিছে নেকি কওকচোন আপোনালোকে, আইতা আছে নাই? এতিয়া যামহে আদায় এই ৰ'দতো, এইখন মগনি মানে মানুহৰ ঘৰে ঘৰে গৈ থকাটো কুকুৰে কান্দব নি? এইটো ক'বা, মই বামুণৰ পুখুৰীৰ পৰা আহিছোঁ। অ নহয় মানে চাউল তাউল কেইটামান মানে যি পাওঁ। কোন এই লোক? कहां से आते हैं? আকে বিচাৰি আহিছো। কুকুৰটো এইটো এইটো কামোৰ বনি আৰু ভাল তোমাৰ। গা ঠিক নাই নেকি আপোনাৰ? আপোনাৰ গা ঠিক নাই? বুঢ়ীয়াই চাগে কান্দে, নুশুনে, কম শুনে। পাবা শুননে? মানুহ গীতলে গল আই নাই কৰিলে আমাৰ মানে বুঢ়ীয়াই কানে নুশুনে। আপোনালোকে ভাবিছে কি কৈ আছে, কানে নুশুনে দেই। বহুত বহুত ধন্যবাদ দেই আই। আমাৰ আই এগৰাকীয়ে কানে নুশুনে নি বাৰু, বয়সো হৈছে আৰু। মোৰ দুটা ল'ৰা এটাই ছোৱালী এজনীয়ে, বিয়া বাৰু পাতিলে হ'ল, এইবোৰ হ'লেনো কি হ'ব, এই বুঢ়ী বয়সত চোৱা চিতা নকৰে, সেইকাৰণে এনেকুৱা অৱস্থা। নাই আহিব নোৱাৰো, আমাৰ ক'তনো ভাগ্য আৰু। যাওঁ ৱাৰ্ড মেম্বাৰ খবৰ দে।
বাদ দিলো এনেকে আৰু খুজি মাগি যি পাওঁ দেখা থকালৈকে আৰু আগতে আহিছিলো এপিনে তিনি চাৰি বছৰ আগত নাই ঢুকালে কেতিয়াবাই ঢুকালো বয়সো হৈছে আৰু মোৰ হৈছে আৰু পঁসত্তৰমান আহক মোৰ ঘৰ এই তামোলা পুখুৰী চাইডে মইনো কিহত আহিবা আৰু এই ৰোডখনত আৰু এনেকে আৰু যিহতে পিহঁতে উঠি আহোঁ গাড়ী পালে গাড়ীত আহোঁ আৰু নহ'লে খোজকাঢ়ি এনেকে আৰু বৰ কষ্ট নক'বা আৰু আই অঁ আই মোৰ ল'ৰা এটাই ছোৱালী এজনীয়ে ডাঙৰ হ'ল আৰু বিয়াও দিলোঁ অনায়ো আনিলে নামতে আৰু এতিয়া এয়া কৰি মেলি খাবলগীয়া হৈছে এনেকে আৰু মই এনেকে আৰু আপোনাৰ পিছে ঘৰ অঁ এইটো খোৱা খোৱা বোৱা হ'লনে বাৰু তোমাৰ বোৱাৰী অঁ বোৱাৰী পিছে তোমাৰ ল'ৰা ছোৱালী অঁ ল'ৰা দুটা বিয়া বাৰু কৰিলে অঁ এই আইতা এগৰাকীয়ে কানে নুশুনে যেন পাওঁ অকমান বয়স হ'লেতো এনেকুৱাই হয় আৰু পাবা শুনিলে পিছে এই এনেকে দেৰি পাওঁ আৰু দুবেলা দুসাঁচ আৰু এনেকে আৰু মানুহৰ ঘৰে ঘৰে খুজি মাগি আৰু এনেকে আৰু চলিছো আৰু মানে নাই নাই আৰু ক'তনো আৰু এইবোৰ সুবিধা আমাৰ মোক মোক দিব খোৱাবোৰে পায় আৰু আমাৰবোৰ এনেকে আৰু কাহো আছে এই এই বুঢ়া বয়সত মানে আৰু ক'তনো আৰু নাই নাই একো নাই একো দিব পৰা চৰকাৰৰ অভিনয় নাই নক'ব আৰু মৰিবলৈ আৰু দুদিন তিনিদিন বাকী আৰু এনেকে আৰু ল'ৰা ছোৱালীকেইটাও সেয়ে বেলেগ হয় আৰু একো নাই এনেকে আৰু যি পাওঁ আৰু কেতিয়াবা নোখোৱাকেই শুই থাকোঁ আৰু বেছি যাবগে নোৱাৰোঁ আৰু আমাৰ দুশ তিনিশমান যাব আৰু লাহে লাহে গৈ থাকিম আৰু ঘৰলে নাহে দিয়ে আৰু গৈ থাকিম আৰু পইচা এই এনেকে আৰু খুজি মেলি আৰু ক'ৰবাত দুটকা এটকা দিয়ে কোনোবাই তেনেকে আৰু নহ'লেও তেনেকে যাওঁ আজিকালি আৰু মানে গাড়ী ড্ৰাইভাৰবিলাকেও নিবলৈ বেয়া পায় নহয় পইচা পাতি নহ'লে তেনেকুৱা হয় সেয়াই আৰু তাও বেছি দেৰি নকওঁ আৰু মাত খা লগাই আৰু যামগে আৰু সময়ো হৈছে আৰু এতিয়া তিনিটামান বাজিলেই হ'ব না তাকে আৰু যাওঁ আইগৰাকীক মাতি দিয়কচোন গৈ থাকোঁ আৰু আজি আকৌ মৰাবা পৰিলে বুলি কৈছে নহয় মৰাবা গৈ থাকোঁ আৰু তেতিয়াহ'লে নাপাওঁ থাকক দে গৈ থাকোঁ আৰু এনেকে আৰু কুকুৰটো খাবলৈ নি বাৰু অঁ বাপৰ থাকোঁতে কামুৰি থৈছে বহুত বা কুকুৰে
অল ভিডিওটো আজিলৈ ইমানেই আছিলে, ইমানেই মানে এনেকুৱা হ'ল কাহিনীটো, মানে আমাৰ খুৰীয়ে মানে পটককৈ গম পোৱা নাছিলে। প্ৰথমতে গেট চেট খুলি সোমাই যোৱাৰ পিছত খুৰীয়ে পিছত লাহে লাহে গম পালে যদিও মানে মোৰ ঘৰত কোৱা নাছিলে মই বুলি। তাৰপিছত আকৌ যে আৰু এগৰাকী দেখিছিলে আপোনালোকৰ আইতা এগৰাকী আহিছিলে, সেইগৰাকীয়ে কিন্তু গম নাপালোঁ বুলি কৈছে। মই সুধিছিলোঁ আপুনি বোলো মোক ধৰিব পাৰিলে হ'লে, তেওঁ কৈছে বোলে মই সঁচাকৈ ধৰিব নাছিলোঁ, পিছত মানে গম পাই হাঁহিছে। তাৰপিছত এই তেনেকুৱা দিনা হ'ল আৰু গুডু আইতাৰ ঘৰত বনাবলৈ নহ'ল ভিডিঅ', তেহেঁতৰ ঘৰলৈ যাবলৈ লৈছিলোঁ, তেনেকুৱাতে বুঢ়ীজনী মানে আইতাগৰাকী মই পিন্ধিব ওলাই গুচি গ'ল, তেনেকুৱা হ'ল আৰু কাহিনীটো। সেইকৈ মানে সেইকাৰণে ইমানকণকে দি দিলোঁ ভিডিঅ'টো, কেনেকুৱা পালে আপোনালোকে জনাব। ভিডিঅ'টো ভাল পালে লাইক চাই কমেণ্ট চাবস্ক্রাইবটো কৰিব আপোনালোকে। আজিলৈ বাই বন্ধুসকল।